ক্রমাত সুস্থ হৈছে মইনা নায়ক প্রয়োজনত বাহিৰলৈ নিয়াৰ আশ্বাস শ্রম বিভাগৰ গাফিলতিৰ বিৰুদ্ধে হৰব দল সংগঠন ব্যৱস্থা গ্ৰহণৰ প্ৰতিশ্ৰুতি শ্রম মন্ত্ৰীৰ ডিব্ৰুগড়ৰ লেপেটকটা চাহ বাগিচাৰ কলঘৰত সংঘটিত দুৰ্ঘটনাই উদঙাইছে শ্রম বিভাগৰ গাফিলতি স্বয়ং বিভাগীয় তদন্ততে উন্মোচন হৈছে এই ভয়াবহ তথ্য আৰু ইয়াৰ পাছতে লেপেটকটা চাহ বাগিচা কৰ্তৃপক্ষৰ লগতে সংশ্লিষ্ট শ্রম পৰিদৰ্শকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ মন্ত্ৰী সঞ্জয় কিষাণৰ বিশেষভাৱে এনেকুৱা এখন মেচিনত কাম কৰোঁতে তাৰ যিবিলাক প্ৰটেকশ্যনৰ ব্যৱস্থা হ'ব লাগে সেইবিলাক তাতে নাছিল যাৰ কাৰণে এই ঘটনা ঘটিল দ্বিতীয় কথাটো হৈছে যে এই যিখন মেচিন সেই মেচিনত কোনো কাৰণতে মহিলা কৰ্মচাৰী বা তাতে দিব নালাগিছিলে আৰু তেওঁলোকে মহিলাক ব্যৱহাৰ কৰিছিল এই দুটা তেওঁলোকে আইন অনুঘা কৰিছে যদি সেই পৰিদৰ্শকজন যদি ইয়াতে গাফিলতি আছে পৰিদৰ্শকৰ ওপৰত সঠিক ব্যৱস্থা হ'ব মই ইতিমধ্যে নিৰ্দেশ দিছোঁ ইয়াৰ মাজতে দুৰ্ঘটনাত পতিত হোৱা মইনা নায়ক সুস্থ নোহোৱা পৰ্যন্ত শ্ৰমিকগৰাকীৰ পৰিয়ালক সকলো সা সুবিধা প্ৰদানৰ বাবে বিভিন্ন দল সংগঠনে জনোৱা দাবী অনুসৰি ব্যৱস্থা গ্ৰহণ শ্ৰম বিভাগৰ যিটো পৰিস্থিতিত এই দুৰ্ঘটনাটো হ'ল ইয়াৰ বাবে সম্পূৰ্ণ বাগান কৰ্তৃপক্ষ দায়ী আৰু তেখেতক যদি উপযুক্ত চিকিৎসা দিব লাগে এতিয়া আমি গম পাইছোঁ গুৱাহাটীতো সিমান ভাল চিকিৎসা হোৱা নাই যদিও আৰোগ্য হৈছে বুলি কৈছে গুৱাহাটীত যদি তেখেতে সুস্থ ভাল চিকিৎসা নাপায় দৰকাৰ হ'লে মানে বাহিৰলৈ অসমৰ বাহিৰলৈ নি হ'লেও আজি মইনাৰ যোনটো আজি মেডিকেল কণ্ডিশ্যন আছে সেইটোৰ পৰা যাতে তাই ভালকৈ ওলাই আহিব পাৰে সেইটো কাৰণে বাগান পক্ষে তেওঁলোকে সহায় কৰিম বুলি কৈছে আৰু তাৰ পিছতো তাই ভাল হৈ অহাৰ পিছত সুস্থ হৈ অহাৰ পিছতো যাতে এই পৰিয়ালটোক তেওঁলোকে কয়েকটো ডাঙৰীয়াৰ লগতো তেওঁলোকৰ এটা আলোচনা মৰ্মে যিহেতু মাইনাৰ পৰিয়ালত কোনো ধৰণৰ স্থায়ী চাকৰিয়াল নাছিলে এজন হ'লেও তাত স্থায়ী চাকৰিয়ালৰ কাৰণেও ব্যৱস্থা কৰা হৈছে আৰু মাইনা যেতিয়ালৈকে সুস্থ হৈ নুঠিব তেতিয়ালৈকে সকলোবিলাক সা সুবিধা প্ৰদান কৰাৰো ব্যৱস্থা কৰা হৈছে ইমানেই নহয় দুৰ্ভগীয়া শ্ৰমিকগৰাকীৰ মাতৃৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই উন্নত চিকিৎসাৰ বাবে প্ৰয়োজনত বাহিৰলৈ নিয়াৰো প্ৰতিশ্ৰুতি শ্ৰম মন্ত্ৰীৰ মানে মোৰ ছোৱালীজনী সোনকালে সুস্থ হৈ আহক আৰু ৰাইজে সহায় কৰক যাতে মোৰ ছোৱালীজনী আশীৰ্বাদ দিয়ক ভাল হৈ আহক মাইনাৰ যিটো ক্ষতিপূৰণ ইতিমধ্যে আমি শ্ৰম বিভাগৰ ফালৰ পৰা এইটো নিৰ্দেশ দিছিলোঁ প্ৰায় 13 লাখতকৈ অধিক টকা ইতিমধ্যে মালিক গোষ্ঠীৰ পৰা মাইনালৈ ক্ষতিপূৰণ হিচাপে ইতিমধ্যে নিৰ্ধাৰণ কৰি দিয়া হৈছে ডক্টৰে জনাইছে যে কালি 8খন কালি চাৰ্জাৰী কৰা হ'ব সকলো প্ৰকাৰৰ যিখিনি চিকিৎসাৰ প্ৰয়োজনীয়তা আছে সকলোখিনি ইয়াতে প্ৰদান কৰি থকা হৈছে ইয়াৰ পাছত যেতিয়া অকণমান ভাল হৈ আহিব যদি প্ৰয়োজনীয়তা হয় বাহিৰলৈকে লৈ যাবৰ কাৰণে চিন্তা চৰ্চা কৰা হৈছে যদি প্ৰয়োজনীয়তা হয় বাহিৰত কিবা চাৰ্জাৰী কৰাবলগীয়া হয় তেতিয়াহ'লে বাহিৰলৈকে লৈ যোৱা হ'ব ইফালে সমগ্ৰ ঘটনা সম্পৰ্কত তদন্ত ঘোষণা নকৰা বুলি ৰাইজৰ দলে উত্থাপন কৰা অভিযোগো নস্যাত কৰে মন্ত্ৰী সঞ্জয় কিষাণে আজি প্ৰায় 6 দিন অতিক্ৰম কৰি গৈছে আমি দেখা পাইছোঁ যে বাগান মালিক কৰ্তৃপক্ষৰ বিৰুদ্ধে অসম চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই কেৱল ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশ দি অসম চৰকাৰে বাগান মালিকক সুৰক্ষা দিব বিচাৰিছে বুলি আমি অভিযোগ উত্থাপন কৰিছোঁ লেপেট কটা বাগানৰ মালিক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ অতি ঘনিষ্ঠ গ্ৰেপ্তাৰটো বাদেই লেপেট কটা বাগানৰ বিৰুদ্ধে এতিয়ালৈকে এটা তদন্তৰ নিৰ্দেশো অসম চৰকাৰে দিয়া হোৱা নাই লেপেট কটা বাগানৰ মালিক হ'ল লক্ষ্মী টি কোম্পানী প্ৰাইভেট লিমিটেড মেনেজিং ডাইৰেক্টৰ নাম হ'ল ৰুদ্ৰ চেটাৰ্জী মেজিষ্ট্ৰেট লেভেলৰ এটা তদন্ত চলি আছে আৰু এটা কথাই কৈছে যে কোনো কাৰণতে যিয়ে নহওক যিজন দোষী সাব্যস্ত হ'ব সেই আমাৰ চৰকাৰী অফিচাৰো হ'ব পাৰে আমি তেওঁলোকৰ ওপৰত উপযুক্ত ব্যৱস্থা অতি শীঘ্ৰে আমি লৈ আছোঁ ব্যুৰো ৰিপৰ্ট আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।